ফ্ৰেণ্ড মই আগতে এটা ভিডিঅ' বনাইছিলোঁ যে প্ৰধানমন্ত্ৰী আৱাস যোজনা বা চৰকাৰী ঘৰৰ কাৰণে আপুনি অনলাইনত কেনেকৈ এপ্লাই কৰিব আৰু সেই যোজনাটো এপ্লাই কৰোঁতে আমাৰ দুটা ডকুমেণ্টছৰ প্ৰয়োজন হৈছিল এটা হৈছিল আধাৰ কাৰ্ড আৰু আনটো আছিল ভাৰ্চুৱেল আইডি আৰু সেইটো ভিডিঅ'ত বহুতে মোক কমেণ্ট কৰিছিল যে ভাৰ্চুৱেল আইডি কি আৰু এই আইডিটো আমি কেনেদৰে পাব পাৰি তো আজিৰ ভিডিঅ'টোত মই আপোনালোকৰ লগত আলোচনা কৰিম ভাৰ্চুৱেল আইডি কি বা এই আইডিটো আমি কেনেদৰে পাব পাৰি তো হেল্ল' ফ্ৰেণ্ড মই চাইদুল আৰু আপোনালোকে চাই আছে ৱেট অনলাইন ইউটিউব চেনেল বলক ভিডিঅ'টো আৰম্ভ কৰোঁ ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপুনি যদি এতিয়া আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু কাষত ওলাই অহা টিলিংগাটো এবাৰ বজাই দিব ফ্ৰেণ্ড ভাৰ্চুৱেল আইডিটো হৈছে এনেকুৱা এটা আইডি যিটো আইডি আমি আধাৰ কাৰ্ডৰ সলনি ব্যৱহাৰ কৰিব পাৰোঁ আৰু এই আইডিটো আমি যদি ক্ৰিয়েট কৰিব বিচাৰোঁ বা এই আইডিটো যদি আমি বনাব বিচাৰোঁ তেনেহ'লে আমাৰ আধাৰ কাৰ্ডখন লাগিব আৰু আধাৰ কাৰ্ডৰ দ্বাৰা আমি এই ভাৰ্চুৱেল আইডিটো ক্ৰিয়েট কৰিব পাৰোঁ তো আহক জানিলোঁ এইটো আমি কেনেদৰে ক্ৰিয়েট কৰিম প্ৰথমতে আপুনি আপোনাৰ মোবাইলত থকা ফায়াৰফক্স বা মজিলা এপ্লিকেশ্যনটো অপেন কৰি ল'ব আৰু আপোনাৰ মোবাইলত যদি এই এপ্লিকেশ্যনটো নাথাকে তেনেহ'লে আপুনি প্ৰথমে প্লে ষ্ট'ৰৰ পৰা এই এপ্লিকেশ্যনটো ইনষ্টল কৰি ল'ব আৰু ইয়াৰ পিছত আপুনি ইয়াক অপেন কৰিব অপেন হৈ যোৱাৰ পিছত আপুনি চাৰ্চ বাৰত টাইপ কৰিব UIDAI আৰু চাৰ্চ কৰি দিব চাৰ্চ হৈ যোৱাৰ পিছত একেবাৰে ওপৰত যিটো ৱেবছাইট আহিব uidai.gov.in আপুনি ইয়াত ক্লিক কৰি দিব ইয়াত ক্লিক কৰি দিয়াৰ পিছত অলপ সময় ৱেইট কৰিব আৰু আধাৰ কাৰ্ডৰ অফিচিয়েল ৱেবছাইটটো অপেন হৈ যাব আপুনি ইণ্টাৰফেচটো দেখিবলৈ এনেদৰে পাব ইয়াৰ পিছত আপুনি অলপ স্ক্ৰল ডাউন কৰিব আৰু ইয়াত এটা লিংক দেখিবলৈ পাব ভাৰ্চুৱেল আইডি ব্ৰেকেটত থাকিব VID আৰু জেনাৰেটৰ আপুনি ইয়াত ক্লিক কৰি দিব ইয়াত ক্লিক কৰি দিয়াৰ পিছত এনেকুৱা এটা ইণ্টাৰফেচ দেখিবলৈ পাব আৰু আপুনি এইটো বক্সত আধাৰ নাম্বাৰটো দিব আৰু এইটো বক্সত এই কাষত থকা ইমেজত যিখিনি কাপচা দিয়া আছে আপুনি এই কাপচাখিনি ইয়াত এণ্টাৰ কৰি ল'ব এণ্টাৰ কৰি দিয়াৰ পিছত আপুনি সেন্ড OTPত ক্লিক কৰি দিব সেন্ড OTPত ক্লিক কৰি দিয়াৰ পিছত আপোনাৰ ৰেজিষ্টাৰ কৰা ফোন নম্বৰত এটা OTP পঠিয়াই দিয়া হ'ব আৰু সেই OTPটো আপুনি এইটো বক্সত এণ্টাৰ কৰিব লাগিব OTPখিনি এণ্টাৰ কৰি দিয়াৰ পিছত আপুনি জেনাৰেট VID টো সিলেক্ট কৰি ল'ব আৰু সাবমিটত ক্লিক কৰি দিব সাবমিটত ক্লিক কৰি দিয়াৰ পিছত আপোনাৰ সন্মুখত এনেকুৱা এটা নটিফিকেশ্যন শ্ব' হ'ব কংগ্ৰেচুলেশ্যন ইয়ৰ VID নাম্বাৰ ছাকচেছফুলি জেনাৰেটেড এণ্ড সেন্ড টু ইয়ৰ ৰেজিষ্টাৰ মোবাইল নম্বৰ আপোনাৰ যিটো VID নাম্বাৰ বা ভাৰ্চুৱেল আইডি সেইটো আপোনাৰ ৰেজিষ্টাৰ কৰা ফোন নম্বৰত SMS-ৰ জৰিয়তে পঠিয়াই দিয়া হ'ব তো আজিৰ ভিডিঅ'টোত মাত্ৰ এইখিনিয়ে আশা কৰোঁ ভিডিঅ'টো চাই ভাল লাগিছে যদি সঁচাই ভাল লাগে তেনেহ'লে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু আপুনি যদি এতিয়া আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব